কবিতাৰ শিৰোনাম এটা গান শেষ হ'ল। কবি ডক্টৰ অমৰজ্যোতি চৌধুৰী। আবৃত্তি স্মৃতিৰেখা বৰুৱা। এটা গান শেষ হ'ল, এটা গান শেষ হ'ল, যি গানলৈ ৰৈ থাকে সমগ্ৰ জাতি, সেই গান শেষ হ'ল। যি গানৰ দোলাত আহে আমাৰ বহাগ, সেই গান শেষ হ'ল। উপচি আছিলে গান, গানতে লখিমী ধান, সুৰৰে গাগৰিত কঢ়িয়াই আছিলে আই অসমীৰ মান। মৌচুমীৰ মাতে আতি বান্ধিছিল বৃক্ষখনৰে প্ৰাণ, সেই গান শেষ হ'ল, সেই গান শেষ হ'ল, সেই নৈ শুকাই গ'ল। ক'ত তেনেহ'লে চাবি কৈশোৰ যৌৱন আৰু বেলি ভাতি দিয়া নিজৰ মুখৰ ছবি, ক'ত সাগৰ সংগমৰ সোঁৱৰণি বুটলিবি, সেই নৈ শুকাই গ'ল, সেই নৈ শুকাই গ'ল। হেমন্ত শীতৰ দুমোজা দিনত সেই গান শেষ হ'ল। অগ্নিযুগৰ ফিৰিঙতি থিতাতে নুমাই গ'ল, এটা গান শেষ হ'ল। এটা ধুমুহা নোহোৱা হ'ল, যি জাতিক জগাই অসামান্য প্ৰেৰণাই একাদশ প্ৰস্তুতিৰ আখৰা কৰাই, সেই ধুমুহা নোহোৱা হ'ল, সেই ধুমুহা নোহোৱা হ'ল। জুই জ্বলি উঠে জ্বলি উঠে জুই, চিতা জুই জ্বলি উঠে ভমকতে জ্বলে, জুই জ্বলি উঠে জ্বলি উঠে জুই, চিতা জুই জ্বলি উঠে দেখো ভমকতে জ্বলি উঠে জুই, ফিৰিঙতি জ্বলে, নিতুল দেহৰ জুই সৰি সৰি পৰে, গোটেই জাতিৰ বুকু খহু খহু কৰে, সময়েও চকু মুদে। নিমাতে নিতালে নিতুল গানৰ বীজবোৰ সৰি পৰে, নিমাতে নিতালে নিতুল গানৰ বীজবোৰ সৰি পৰে। সেই গানেই আছেহি শুই বুকুৱে বুকুৱে ঠেকা খাই, সময়ৰ আগলতি নিচান উৰাই উৰাই। তেনে শেষ হ'ব কেনেকৈ এই অমৃত গান? গানৰ বুকুতে গজিছে নতুন গান, গানতে আছিল ধান আই অসমীৰ মান। উপচি আছিলে গান, গানতে লখিমী ধান আই অসমীৰ গান, জাতিক জগোৱা গান আই অসমীৰ মান। কোন ক'ত আছ আহ, গাওঁ জাতিক জগোৱা গান, গাওঁ মানুহৰ জয় গান, মৃত্যু জিনাৰ উদযাপনৰ গান। গানৰ দেহতে গজিছে নতুন গান, গানৰ দেহতে গজিছে নতুন গান।